नमस्कार प्रिय दर्शक आज आंतर्जातिक नारी दिवस आंतर्जातिक नारी दिवस एक शुभखन आम विश्व प्रतिगढ़ नारी बहुत बहुत शुभकामना ज्ञापन करूँ। आज आम उपस्थित आज डॉक्टर आजमा बेगम बैदे बैदे एगी क्रीड़ा संगठक एगी समाजकर्मी और बैदे राजनीति जड़ित आमार सहिते उपस्थित आसे एनिशा शर्मा बैदे बैदे एगारकी छवि निर्माता लगते बैदे एगारकी सु अभिनेत्री आमार सहिते उपस्थित आसे संदीपा शर्मा बैदे बैदे एगारकी शिक्षयत्री लगते बैदे एगारकी कंठशिल्पी सुंदर गीत गाय बैदे আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ৰাষ্ট্ৰসংঘই প্ৰতি বছৰে এই বিশেষ দিনটোত এটা বিষয়বস্তু নিৰ্ধাৰণ কৰি দিয়ে। এইবাৰৰ বিষয়বস্তু হৈছে চুজ টু চেলেঞ্জ, প্ৰত্যাহ্বান গ্ৰহণ কৰা। গতিকে আমি এই বিষয়ে কথা পাতিম। বাইদেউ, প্ৰথমতে আমি আপোনাৰ ওচৰলৈ আহিছো, অনিখা বাইদেউ আপোনাৰ ওচৰলৈ আহিছো, কি ক'ব আপোনাৰ অনুভৱ আজিৰ দিনটোত? যিহেতু ইউনাইটেড নেশ্যনে প্ৰত্যেকবাৰে এটা থিম দি দিয়ে, কিন্তু সেই যিটো থিমটো দিয়ে সেই থিমটো আমি কিমান ফুলফিল কৰিব পাৰিছোঁ। ওমেন্স ডে হিচাপে 8 মাৰ্চত কৰি আহিছে, কিন্তু সেই ষ্টেজটোৰ পৰা এতিয়ালৈকে আমি যিমানখিনি ওমেন্স ডে চেলিব্ৰেট কৰি আহিছোঁ, কিন্তু তাৰ আমি সঁচাকৈ সেই লক্ষ্যত উপনীত হৈছে নে নাই যিটো কৈছে থিমটো দিয়ে। মই তাৰে এটা উদাহৰণ দিম যে এটা 1999 ফ্ৰী এটা ভাইলেঞ্চ এগেইনষ্ট ওমেন দিছিলে, কিন্তু সেইটো জানো নাইকিয়া হৈছে ওমেন্স ডে। আজি 1999ৰ পৰা এতিয়ালৈকে জানো সেই ফ্ৰী হৈছে জানো আমি, মানে কি মাইকী মানুহৰ যিটো ষ্টেটাছ যিটো তেওঁলোকৰ সেইটো সেইটো এতিয়াও সেই একেটা সেইটা আছে, বেছি অহা নাই তাৰ পৰা ওপৰলৈ, আৰু ভাইলেঞ্চটো হৈয়ে আছে। মানে সামাজিকভাৱে যিমান আছে আমি চাইছোঁ, আমি শিক্ষিত মানুহৰ মাজতো সেই ভাইলেঞ্চ আছে, শিক্ষিত যিখিনি আছে তেওঁলোকৰ মাজতো বেছিকৈ হয়, কিন্তু বহুতে নকয় যিহেতু এটা সমাজত চবৰে এটা নিজৰ নিজৰ স্থান আছে, স্থিতি আছে। কিন্তু আজিকালি গাঁওবিলাকতো মানুহবিলাকে তেওঁলোকে জানে যে এইটো কিবা এটা ল'লে একশ্যন, কিন্তু সেইটো খুব নমিনেল, কিন্তু আমি সেইটো শেষ কৰিব পৰা নাই এতিয়ালৈকে। গতিকে মোৰ অনুভৱ সেইটো জানো আমি ঠিকেই কৈছে বাইদেউ। আমি মহিলাসকল একচুৱেলি যোনটো চুজ দ্য চেলেঞ্জ হয়, উই আৰ ৰেডি টু একচেপ্ট দ্য চেলেঞ্জ, বাট এগেইনষ্ট হোম? আমাৰ এতিয়া বহুত ৰেছপনচিবিলিটিজ আছে, উই আৰ ওমেন, এণ্ড চবতকৈ ডাঙৰ কথা উই হেভ গিভেন বাৰ্থ টু দ্য ৱৰ্ল্ড, ইউ কেন চে ৱেন উই আৰ বিয়েৰিং। আমি যেতিয়া যন্ত্ৰণা সহ্য কৰোঁ, সেই যন্ত্ৰণাটো কোনো আজিলৈকে এনেকুৱা কোনো বেলেগ পুৰুষসকলে কেতিয়াও সেইটো ভুক্তভোগী হোৱা নাই। গতিকে আমি দুখ কষ্ট কি আমি বুজি পাওঁ, পৃথিৱীখনক আমি এজন পৃথিৱীখনলৈ আমি আমাৰ বাচ্চাক হওক আমি তেওঁলোকক লৈ আনো, এখন নতুন দুনিয়া দেখাওঁ। সেই আমাৰ বাচ্চাবিলাকে এটা সময়ত গৈ পেলাই তেওঁলোকে হয়তো ইনস্পিৰেশ্যন হয় বা কেতিয়াবা বেলেগৰ দ্বাৰা ইনস্পায়াৰ্ড হৈ পেলাই কেতিয়াবা বহুত ভাল কাম কৰি পেলাই কিন্তু বেয়া কাম কৰি পেলাই। কথাটো হ'ল আমি নাৰী হিচাপে কিমান সুৰক্ষিত। আমি ছ'চিঅ' ইকনমিক যদি হেচিল চাইডে চাওঁ, আমি এতিয়াও সেই ছাকচেছ পৰ্যায়ত পোৱা নাই। হা, আৰু এতিয়াও বহুত এনেকুৱা হৈ আছে, আমাৰ উইন চান্টিং হওক বা বিধৱা বিবাহ, আজিকালি যিহেতু খুব ভাল হেৰি এটা হৈছে বিধৱাসকলক আকৌ ৰিমেৰিজৰ কাৰণে, মানে আজিকালি ছ'চাইটিখনে অকণ আগুৱাই দিছে। আগতে ধৰক সতীদাহ প্ৰথাটো আছিলে, ঘৈণীয়েকৰ কিন্তু একো দোষ নাথাকিছিলে, একোৱেই নাছিলে, হয়তো সৰু আগতেতো বাল্য বিবাহো হৈছিলে, বাল্যকালতে গিৰিয়েকজন ঢুকাই গ'লে ঘৈণীয়েকজনকে নিজকে নিজে আখতি দিব লাগিছিল, এইটোতো বহুত বেয়া হেৰি এটা আছিলে। এটা নিষ্পাপ শিশু এটা বা মহিলা এগৰাকীক জোৰ জবৰদস্তি আপোনালোকে হেৰি মৃত্যুমুখলৈ ঠেলি দিছিলে। সেইটোৰ পৰা আমি এতিয়া লাহে লাহে আমি এইটোতো একবিংশ শতিকাত আহিলোঁ, কিন্তু তথাপিতো আমি সুৰক্ষিত নহয়। সুৰক্ষিত কাৰ দ্বাৰা নহয়, আমাৰ নিজৰ দ্বাৰাই নহয়, কিন্তু এতিয়া পঢ়া লিখা দিশে আমাৰ ছোৱালীখিনি বহুত আগবাঢ়িছে, সেইটো ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে হয় আমি অলপ এডভান্স হৈছোঁ। কিন্তু আমি এডভান্স তেতিয়ালৈকে নহওঁ যেতিয়ালৈকে আমাৰ মেণ্টেলিটি ব্ৰড নহয়। আমাক যদি কোনোবাই কিবা এটা কথা কয় আমি যদি উত্তৰ দিব নোৱাৰোঁ তেতিয়ালৈকে আমি এডভান্স নহওঁ। গতিকে সেই ছেল্ফ কনফিডেঞ্চ নথকাৰ কাৰণে বহুতো তেওঁলোকে সদায় দুখ কষ্ট সহ্য কৰি থাকিব লগা হয় বা এটা চাপৰ হেৰিত থাকিব লগা হয়। এতিয়া যিখিনি পঢ়া লিখা আছে তেওঁলোকৰো বা কোৱাৰ দৰে আৰু বহুতে কয় বহুতে নকয়, ডে টু ডে লাইফত আমাৰ মহিলাসকলে সকলো ক্ষেত্ৰতে ভুক্তভোগী। আমি কথা পাতিম
আকো বাইদ আপোনাৰ ওচৰলৈ আহিছো, আজিৰ শুভ দিনটোত আপোনাৰ অনুভৱ কেনেকুৱা? প্ৰথমতে নাৰী হিচাপে মই গৰ্বিত। হয়, মই এগৰাকী মাতৃ কন্যা আছিলোঁ। হয়, তাৰপিছত ভগ্নী আছিলোঁ, মাতৃ, এতিয়া মই শাহু, শাহুও নাৰীৰে চিনাকি। তো মই গৰ্বিত যে মই এগৰাকী মানে নাৰী, নাৰী হিচাপে জন্ম লৈছোঁ। এতিয়া হ'ল কি, এতিয়া কথাটো আজি যিটো থিমৰ কথা কৈছা, চুজ টু চেলেঞ্জ, মানে প্ৰত্যাহ্বানটো আমি ল'বলৈ যিটো থিম দিছে, এইটো এটা কথা হ'ল যে প্ৰত্যাহ্বানটো ল'বলৈ জানিব লাগিব। তাৰমানে কিছুমান ক্ষেত্ৰত মোৰ মানে নিজৰ ব্যক্তিগত হেৰি, কিছুমান সমাজৰ ভয়ত কিছুমান মানুহ মানে নাৰীয়ে বহুত বস্তু লুকুৱাই ৰাখে। সঁচা কথা, লুকুৱাই ৰাখে। তাৰমানে ধৰক ঘৰৰ ভিতৰতে বা বাহিৰতো কৰ্মক্ষেত্ৰতো ক'ৰবাতো তাৰমানে তেনেকুৱা ধৰণৰ হেৰিটো আচলতে হ'ব নালাগে। এতিয়া বস্তুটো এইটো মানে ওলাই আহিব লাগে, তাৰমানে কি যিটো য'ত যেনেধৰণৰ ঘটনা হৈছে তাৰ প্ৰতিবাদটো কৰিব লাগে। সেই সাহসটো প্ৰত্যেক নাৰীৰ দৰকাৰ। হয়, কাৰণ নাৰীয়ে যদি সাহসী ৰূপ নলয়, হয়, তেনেহ'লে তাৰমানে সমাজত সদায় মানে পৰিয়ে থাকিব। গতিকে সাহসী পদক্ষেপ নাৰীয়ে সদায় স্পিক আপ মানে ল'বই লাগিব। সেইটো কাৰণ সেইটো নাৰী মানে আছে, ল'ব পৰা গুণ আছে, সমাজৰ ভয়ত নলয়। ভয়ত নলয়, বাকীতো নাৰীৰ গোটেই সংসাৰখনে মানে মইতো দশভুজা বুলি কওঁ। হয় হয়, তাৰমানে দেৱী দুৰ্গাৰ যিটো দহখন হাত আচলতে যিটো সেইটো যিটো আচলতে সেইটো সিম্বলিক, সেইটো সিম্বলিক। তাৰমানে দুখন হাতেৰে নাৰী নহয়, কাৰণ নাৰীয়ে চব কাম কৰিব লাগে, দেৱী দুৰ্গাৰ ৰূপত মূৰ্তিৰ ৰূপত পূজা কৰি থাকিলে নহ'ব। গতিকে দহখন হাত নাৰী লাগে, লাগিব। চ' সেই চেন্সতে নাৰী দহখন হাত দহটা শক্তিৰ প্ৰতীক, শক্তিৰ প্ৰতীক তেনেকে। হয় হয়, গতিকে গতিকে সেই ক'লো ভাল লাগে, শক্তিটো আমাৰ আছে, ভিতৰত আছে, আমি অনুভৱ কৰিলেই সেইটো ওলাই আহিব, ওলাই আহিব। এনিশা শৰ্মা বাইদেউ, এতিয়া আপোনাৰ ওচৰলৈ আহিছোঁ। বাইদেউ, বিগত এশতিকাৰো অধিক কাল ধৰি আমাৰ নাৰী দিৱস উদযাপন কৰি অহা হৈছে। আমি অকল নাৰী দিৱস উদযাপন কৰাতেই ব্যস্ত আছোঁনে, সঁচাকৈ নাৰী উত্তৰণৰ ক্ষেত্ৰত কিবা হৈছে, আপুনি কি ক'ব এই প্ৰসংগে? যিহেতু আমি আজি নাৰী দিৱস হিচাপে আমি গোটেই পৃথিৱীতে হয় চেলিব্ৰেট কৰা হয়, আৰু কিছুমান কাউণ্ট্ৰিত এইটো নাৰী দিৱসৰ দিনাখন নেশ্যনেল হলিডে দিয়ে। হয়, গতিকে ইয়াৰ নিশ্চয় গুৰুত্বপূৰ্ণ কিছুমান দিশ আছে। আৰু আমি এতিয়া চাবলৈ গ'লে ৱৰ্ল্ডৰ টপ মষ্ট কিছুমান চেঞ্চেলৰ অফ জাৰ্মানী, হয়, তেখেত আজি পাৱাৰফুল ইন দ্য ইউৰোপিয়ান ইউনিয়ন, তেওঁ তেখেতে এঞ্জেলা কি আছিলে প্ৰাইম যিজন চেঞ্চেলৰ, তেখেতেতো এই তাত আজি কিমান দুটা টাৰ্মছ তেওঁ জিকি আহিছে, দুটা থাৰ্ড টাৰ্ম, তেনেকৈ পাৱাৰফুল আঠখন দেশত এতিয়া ওমেনছ পাৱাৰ টপ মষ্টত আছে। আজিকালি গুগলৰ প্লাছ এফ বিৰ চিঅ' মই পাইছিলোঁ, এবাৰ ফিকিত পাইছিলোঁ, বোম্বাইত তুমি যেতিয়া মাতিছিলে, টপ মষ্ট চিঅ' হোল্ডিং মাই ওমেন, মানে ডাঙৰ ডাঙৰ কৰ্পৰেটবিলাকত চব চিঅ'বিলাক কিছুমান কিছুমান মানে দেখিলে ভাল লাগে তেওঁলোকৰ প্ৰেজেণ্টেশ্যন, চব কনফিডেণ্ট। আৰু যেতিয়া আহে মই দেখিছোঁ তেওঁলোকৰ মানে হোল টিম মানে ৱৰ্ক উইথ ওমেনছ মানে গোটেই এনেকৈ আহিছে, তেতিয়া মই মানে মোৰ ফিল হয় যে সঁচাকৈ এই দেশত মানে যিটো দিশত আগবাঢ়িছে তেনেকৈ বহুতখিনি আগবাঢ়িছে। যিবোৰ ডাঙৰ ডাঙৰ কাউণ্ট্ৰিজবিলাক আছে, সেইবোৰ ইউ এছ এত গৈছোঁ আমি, যেতিয়া যাওঁ মই যিমান ফিল্ম ফেষ্টিভেলত গৈছোঁ বা এনেকৈ ইউৰোপত যেতিয়া যোৱা হয় ফিল্ম ফেষ্টিভেলত, তাত দেখোঁ যে যিটো ওমেন ডাইৰেক্টৰখিনি আৰু প্লাছ যিটো পেনেলত থাকে তেওঁলোকে এতিয়া চব পাৱাৰফুল, চ' ইণ্ডিপেণ্ডেণ্ট, চ' ইয়াপ। কিন্তু সেইটো তেওঁলোকৰ বাহিৰৰ যিটো মানে তেওঁলোকৰ নিজৰ প্ৰফেশ্যনত তেওঁলোকৰ যিটো আউটলুক, শ্ব'কেছ, কিন্তু চবৰে এটা বেলেগ এটাও ৰোল আছে। হয় হয়, নাৰী হিচাপে যিটো তেওঁলোকে সমানে প্লে কৰি আছে এটা জীৱন, নিজৰ পাৰ্চনেল লাইফত, যোনেই নহওক যিমান পাৱাৰফুল নহওক এটা পাৰ্চনেল লাইফত তেওঁলোকে আৰু এটা বেলেগ দিশ পালন কৰিছে, সেইটো যিটো বাহিৰৰ ৱৰ্ল্ডখনৰ পৰা এইপিনে দেখা নাপায়। কিন্তু সেইটোত তেওঁলোকৰ বহুতখিনি প্ৰেছাৰত, এটা মেণ্টেল প্ৰেছাৰ, মই পঢ়িছোঁ কিছুমান যে তেওঁলোকে কেনেকৈ উঠি আহিছে, মানে কেনেকৈ কিমান মানে ছ'চিয়েল প্লাছ মানে নিজৰ ঘৰৰ মানে বাধাৰ
পিছতো কেনেকৈ উঠি আহি আউটকামখিনি উঠি আহি পেলাই বাহিৰত তেওঁলোকে ওলাই পেলাই কৰিব পাৰিছে এজ এ পাৱাৰফুল মানে দেট আমি সেই বস্তুটো চাবলৈ গ'লে হয় খুব গুৰুত্বপূৰ্ণ আৰু সেই যদি আমি সেই ছ'চিয়েল বেৰিয়াৰটো যদি ভাঙি পেলাই যিটো যদি আমি অভাৰকাম কৰি পেলাই আগবাঢ়ি যাওঁ তেতিয়া বহুতখিনি আহিব কাৰণ আমাৰ মানে ওমেনছ মানে এটা চিম্বলিক তেওঁলোকে এটা সদায় শান্তিপ্ৰিয় এটা মনোভাৱ থাকে কিন্তু আমাৰ সমাজত এই বস্তুখিনি বেৰিয়াৰখিনি ভাঙি আহিবলৈ আমাৰ নিজৰ ল'ৰা ছোৱালীখিনিক আমাৰ ছোৱালীখিনিক আমাৰ উঠি অহা চামক সেইখিনি আমি দিব লাগিব শিকাব লাগিব সমাজে শিকাব লাগিব ইভেন শিক্ষা অনুষ্ঠানবিলাকত সেই মাইণ্ডটো যেতিয়া ছেট কৰি দিব এটা ছ'চাইটিত এটা ইয়াত সেইটোৰ বাইদেউ আপুনি কি ক'ব আন্তঃৰাষ্ট্ৰীয়ভাৱে আমাৰ হিমা দাসকে আদি কৰি হিমা দাস বাইদেউ জিলিকি উঠিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অসম জীয়ৰী আমাৰ ক্ৰীড়াৰ ক্ষেত্ৰত আপুনি ক্ৰীড়া সংগঠক হিচাপে এই ক্ষেত্ৰত কিবা কৰিবলগীয়া আছে নেকি কৰণীয় কি আপুনি কি ক'ব এই বিষয়ত সেইকাৰণে মই কওঁ একচুৱেলি ল'ৰা ছোৱালীখিনি যেতিয়া আমি স্কুলত পঠাওঁ যেতিয়া ধৰক ক্লাছ ফ'ৰ ফাইভ মানৰ পৰা আৰম্ভ হয় একচুৱেলি যেতিয়া স্কুলত যায় তেতিয়াৰ পৰা আৰম্ভ কৰি দিব লাগে আমি স্পৰ্টছত যোৱা হেৰিটো কাৰণ যেতিয়া আমি পঢ়ি মেলি পেলাই ঘৰলৈ ঘূৰি আহোঁ অকণমান সময় ৰেষ্ট পাওঁ আগতেতো 12 বজে ছুটি দিছিলে তে 3টামানৰ পৰা 5টালৈকে যদি আমি এটা স্পৰ্টছত আমি অলপ খেলা ধূলা এনেইতো আমি জন্ম মানে কি জন্ম হোৱাৰ আগতেই খেলোঁ হাত ভৰি মৰা আমি পাৰ্ট অফ গেম বুলি আমি কওঁ আৰু যেতিয়া 3টা 2 ঘণ্টা সময় যেতিয়া ফিজিকেল এক্সাৰচাইজো হ'ব আকৌ আহি পেলাই অকণ ৰেষ্ট কৰিলে ঘৰত পঢ়িলে তেতিয়া ল'ৰা ছোৱালীৰ মেণ্টেলিটিটো কি হ'ব যে আমি খেলিব লাগে সেইখিনি বন্ধু আমাৰ আচল বন্ধু যোনখিনি আমি একেলগে ডেইলি পাওঁ খেলোঁ সেই শৈশৱটো কিন্তু বুঢ়াকালত বহুত মিছ কৰা যায় আৰু সেই শৈশৱে আমাক কি দিয়ে আমি কেনেকৈ আমাৰ ভৱিষ্যতটো দেখাই দিয়ে আমি পঢ়াত ভাল হ'ম নে খেলত ভাল হ'ম নে আৰ্টছত ভাল হ'ম নে বেলেগ ক্ষেত্ৰত ভাল হ'ম নে ছিংগিঙত ভাল হ'ম সেই শৈশৱে কিন্তু আমাক সেই এটা বতৰা দিয়ে আৰু পৃথিৱীত আপুনি চাওক আজি ছোৱালীখিনি যিমানখিনি ভোকেল হয় যিমানখিনি এডভান্স হয় মই ভাবোঁ এই ছ'চিয়েল যোনটো বেৰিয়াৰ সেইটো যদি নাথাকে নহয় এটা সময়ত ওমেনে ৱৰ্ল্ডক লিড কৰিব পাৰিব আজি যেনেকৈ মালায়ালা পাকিস্তানৰ এজনী ছোৱালী হয় গোটেই পৃথিৱীত তাই জনাজাত প্ৰত্যেকজনী তেনেকুৱা ছোৱালী ওলাই আহিব পাৰিব যদি এই ছ'চিয়েল হেৰিটো নাথাকে আৰু সমাজৰ এটা ছাপৰ্ট থাকে ফেমিলি ছাপৰ্ট থাকে সেইটোৱে তো গতিকে মই বিচাৰোঁ এই আন্তৰ্জাতিক নাৰী দিৱসত এটলিষ্ট আজিৰ দিনটোত এগৰাকী যদি তেনেকুৱা নাৰী ওলাই আহে তাৰ পিছে পিছে কিমান যে নাৰী ওলাই আহিব কিমান যে ছোৱালী ওলাই আহিব মই সেই মাতৃসকলক ধন্য জনাওঁ যিসকলে ছোৱালী জন্ম দিছে লক্ষী জন্ম দিছে তেওঁলোকে লক্ষী জন্ম দিছে তেওঁলোকক কালী বনাওক তেওঁলোকক দুৰ্গা বনাওক আৰু পঠাই দিয়ক আপোনালোকে খালি তেওঁলোকক বিশ্বাস কৰক তেওঁলোকে কেতিয়াও আপোনাক কিন্তু লেট ডাউন হ'ব নিদিয়ে কেতিয়াও আপোনাৰ নাক কাটিব বা চকু তললৈ কৰিবলৈ সেইটো কেতিয়াও নিদিয়ে বিশ্বাস কৰক ধন্যবাদ বাইদেউ আপোনাৰ পৰা বহুত কথাই জানিব পাৰিলোঁ প্ৰিয় দৰ্শকসকল আহকচোন এইখিনিতে নাৰী দিৱস উপলক্ষে কেইটিমান শুভেচ্ছা বাৰ্তা চাই লওঁ নমস্কাৰ মই মঞ্জুলা হাজৰিকা আজি চিৰন্তন সৃষ্টিৰ দিৱস আজি নাৰী দিৱস জাগৰণ নিউজৰ জৰিয়তে বিশ্বৰ সমগ্ৰ নাৰীকে শুভকামনাৰে কওঁ যে প্ৰতিগৰাকী নাৰী অপৰাজিতা হওক নমস্কাৰ মই দেৱজানী কৃষ্ণ আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে সমগ্ৰ নাৰী জাতিলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ সমাজত নাৰী জাতিয়ে সমমৰ্যাদাৰে নিজৰ দায়িত্ব পালন কৰি যাবলৈ সক্ষম হয় যেন ধন্যবাদ নাৰী তুমি অনন্য নাৰী তুমি অতুলনীয় নাৰী তুমি কাব্যিক নাৰী তুমি সৌজন্য এই বিশেষ দিনটোত মই মনফোৰ স্কুলৰ এগৰাকী শিক্ষয়িত্ৰী মোৰ নাম তনুশ্ৰী গোস্বামী মই নাৰী দিৱস উপলক্ষে 2021 চনৰ এই 8 মাৰ্চ দিনটোত সকলো নাৰীলৈকে মোৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ আশা কৰোঁ সকলোৰে জীৱন উজ্জ্বল হওক আমি সদায়েই সম্পূৰ্ণ আমি সদায়েই গুৰুত্বপূৰ্ণ আৰু আমি সদায়েই অতুলনীয় ধন্যবাদ এইবাৰ বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ সন্দীপা বাইদেউ আপুনি এগৰাকী শিক্ষয়িত্ৰীৰ লগতে এগৰাকী আপুনি সুগৃহিণী আপুনি গানো গায় আপুনি কেনেদৰে আগবঢ়াই লৈ গৈ আছে এই গোটেইবোৰ মই শিক্ষয়িত্ৰী হয় কিন্তু মোৰ কৰ্মস্থল বহুত দূৰ মই ছয়গাঁৱত কৰোঁ মই বহু ডেইলি 50 কিলোমিটাৰ মোৰ জাৰ্ণি অহা যোৱা 100 কিলোমিটাৰ মোৰ ৰাতিপুৱা সেই উঠি পেলাই লৰালৰিকৈ যাবলগীয়া হয় ঘৰৰ চাই মেলি গোটেইখিনি এতিয়া খালি এটা ভাল হৈছে মোৰ ল'ৰা ছোৱালী দুটা ডাঙৰ হৈ গ'লতো গতিকে মোৰ এতিয়া মই মানে মোৰ চিন্তা নাই ফ্ৰী কিন্তু এটা সময়ত মোৰ খুব কষ্ট হৈছিলে মানে
মোৰ মিষ্টাৰ পোষ্টিংৰ বাহিৰত গৃহত ল'ৰা ছোৱালীহাল সৰু, তেতিয়া তেওঁলোকক স্কুলত পঠিয়াই মেলি দি মই নিজে চাকৰি কৰিব যাওঁ, আকৌ মই ঘূৰি আহোঁ, ভাত চাত থৈ যাব লাগে, আহি তাহাঁতে খাব, মানে বহুত হেৰি আছিলে, বহুত মানে বহুত তাৰমানে টানিব লগা হৈছিল, তাতে তোমাৰ টেনশ্যন থাকে, তাৰপিছত তেনেকে কৰি চলালো আৰু কিবাকে আৰু গৈ গৈ এতিয়াতো বাৰু এতিয়াও চলাই আছে, এতিয়া সেইটোতো নাই, জিৰণিটো নাইয়ে, সেইটো নাই, গোটেই ঘৰৰ দায়িত্বখিনি গোটেই প্ৰচেছ এটা সদায় চলি থাকে, তাৰপিছত তাৰ মাজতে মানে সংগীতৰ মোৰ খুব মানে ঠিক আছে, আজি দিনটোৰ লগত সংগতি ৰাখি মই জাষ্ট অলপমান গাই দিছো, তোমাৰ হাতৰ মুঠিতে আছে তোমাৰ জীৱন ৰ, ভাঙিব পাৰা গঢ়িব পাৰা তোমাৰ নিজা পথ, তোমাৰ যুক্তি হেৰুৱা নাই, অপৰূপা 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 অপৰূপা। আশা কৰো আমাৰ দৰ্শকে উপভোগ কৰিলে। আৰু এতিয়া কথাটো হ'ল, তুমি মোক সুধিছা যে মানে মই যে ইমানখিনি কৰোঁ তাৰে মানে প্ৰেৰণা কাৰ, তাৰো বেকত আচলতে পুৰুষে এজন, যদিও আমি নাৰী নাৰী দিৱস তেনেকে কৈ আছো, এটা কথা মোৰ মনত অলপ প্ৰশ্ন এটা মানে ভাৱ কেতিয়াবা হয়, বিশেষকৈ আজি ৰাতিপুৱা মই কথাটো ভাবিছোঁ, পুৰুষৰ অধিকাৰ বুলি কোনোবা যদি সংজ্ঞা আছে জানো, তাততো সংজ্ঞা মই একো দেখা নাই, তেনেহ'লে নাৰীৰ অধিকাৰ বুলিও জানো সংজ্ঞা ক'ৰবাত ধৰি দিয়া আছে নাই, আচলতে নাৰী পুৰুষ সকলোৰে সমান, মৰ্যাদাটো পাব লাগে, পুৰুষেও নাৰীক সন্মানটো দিব লাগে, নাৰীও পুৰুষক সন্মান, তাৰমানে এটা সময়ত নাৰী অৱহেলিত হৈ আছিলে, হয়নে বাইদেউ? আজি কিন্তু সেই দিন নাই, নাৰী পুৰুষৰ সমানে সমানে নাৰী আগুৱাই গৈছে, সেইলৈ আমি গৌৰৱ অনুভৱ কৰিব পাৰোঁ, কি ক'ব এই ক্ষেত্ৰত? প্ৰথমটো হ'ল চৰকাৰৰ বহুত আঁচনি আজিকালি কিন্তু মহিলা সবলীকৰণৰ ওপৰত হৈছে, গতিকে মহিলা সবলী সেইটো এটা ফেক্টৰ য'ত তাৰমানে নাৰীখিনি বাহিৰলৈ ওলাই অহাৰ সুবিধাখিনি পাইছে, পঢ়া শুনা বা কালচাৰেল ছাইড প্ৰতিটো ক্ষেত্ৰত তাৰমানে কিছু সুবিধা পাইছে, সেইটো এটা হ'ল আঁচনিৰ জৰিয়তে দিয়া সুবিধা। আমি মইতো শিক্ষয়িত্ৰী, স্কুলত আমাৰ ছোৱালীবিলাকক চব চাইকেল দিছে, চ' দূৰণিবতীয় ছোৱালীবিলাক যোনে আগতে ধৰক ভাল স্কুল এখন আহি পঢ়িব খুজিছিলে কিন্তু অহা যোৱাৰ অসুবিধাৰ কাৰণে আহিব নোৱাৰিছিলে, গতিকে তেনেকুৱা ধৰণৰ পঢ়া ৰখি গৈছিলে, ওচৰৰ এল পি এম ইলৈকে পঢ়ে, হাইস্কুললৈকে আহিব নোৱাৰে, চাইকেল টাইকেল দি দিয়াৰ কাৰণে তেওঁলোকৰ সেইটো এটা সুবিধা হৈছে, প্ৰতি ছোৱালীয়ে চাইকেল লৈ লৈ আহে, তো সেইটো হ'ল এটা মানে ভাল চৰকাৰী হেৰি হৈছে, প্লাছ মানে আঁচনি প্লাছ চেনিটেশ্যন যিটো হেল্থ ৰিলেটেড, সেইটোতো কিন্তু ছোৱালীবিলাকক মানে বহুত বস্তু ফ্ৰীতে চেনিটেৰী নেপকিন চেপকিনবোৰ দি আছে, যাতে ছোৱালীবিলাকে যাতে মানে ছোৱালীবিলাকে এটলিষ্ট তাৰমানে কি হৈছে হাইজেনিক হেৰিটো মেইনটেইন কৰে, আগতে সেইটো এটা কাৰণ আছিলে, ছোৱালীৰ স্বাস্থ্য বেয়া হয়, বেয়া হোৱাৰ কাৰণে আগবাঢ়ি নাহে, মানে কি ৰোগীয়া হয় এইবিলাক মাহৰ সেইকেইদিন তাৰমানে বিশেষকৈ ছোৱালীখিনি ঘৰৰ পৰা ওলাইছিলে, এইটো ক্ষেত্ৰত ওলাইছিলে, আজিকালি কিন্তু ওলাই আহে কাৰণ যিহেতু স্কুলতো তাৰমানে হ'লেও মানে অসুবিধা নাই, যিহেতু সেইবোৰ স্কুলতো এভেইলেবল আছে পোৱা যায়, তো সেইটো এটা মহিলা সবলীকৰণৰ মই ভাল বুলি কওঁ ষ্টেপ এটা। প্লাছ কি হৈছে, আজিকালি গাৰ্জিয়ানবিলাক মানে অভিভাৱক পিতৃ মাতৃখিনিখিনি ল'ৰা মানে ল'ৰা বা ছোৱালীৰ মাজত কোনো পাৰ্থক্য নাৰাখে, মানে মই ইভেন এনেকেও দেখিছোঁ মানে কন্যা সন্তানৰ জন্ম হ'লে মানে বেছি সুখী হয়, আগৰ পৰাই কিন্তু মহিলাখিনি মানে যথেষ্ট মানে আগবাঢ়ি আছে, সন্মান দিব জানে, এটা আমাৰ পজিটিভ এটো আছে যে যিটো আমাৰ সাৰাউণ্ডিং ষ্টেটবোৰ আছে সেইটো হৈছে খ্ৰীষ্টিয়ান মিছনাৰীবিলাকে আছে, তেওঁলোকৰ মানে লিটাৰেচিটো বহুত বেছি, প্লাছ তেওঁলোকৰ যিটো চিষ্টেম মানে কি
মেট্রিকুল সোসাইটি আছে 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 আর প্লাস কিছুমান স্টেটতো ওমেন মানে ইন্ডিপেন্ডেন্ট মণিপুরতো এখন গোটে বজারে তিনকরম তার মানে ওমেন্স মানে এম্পাওয়ারমেন্ট ইমান বেশি গতিকে সেই বস্তুটো আমার ইয়াত প্রভাব পালে ভাল লাগিলে বাইদ আপনার আমার জাগরণ নিজের মজিয়ালে অহার বাবে বহুত বহুত ধন্যবাদ আমার সময় হয়ে আহিছে বিদায় লব লাগিব নারী দিবসর পুনর্বার আপনালে শুভেচ্ছা জানাইছো বিশ্ব নারী দিবসর শুভেচ্ছা জানাইছো প্রিয় দর্শক জাগরণ নিজৰ তৰফৰ পৰা বিশ্বৰ প্ৰতিগৰাকী নাৰীলৈ আন্তৰ্জাতিক নাৰী দিৱসৰ পুনৰবাৰ শুভেচ্ছা জনাই মই নমিতা গোস্বামীয়ে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।